যিখিনি আমাৰ ফিমেল কেণ্ডিডেট আছে তেওঁলোকৰ বাবে বহুত বহুত ভাল খবৰ। যিখিনি আমাৰ ফিমেল কেণ্ডিডেটে ইণ্ডিয়ান আৰ্মিত জইন কৰিব বিচাৰে তেওঁলোকৰ বাবে বহুত ভাল এটা নটিফিকেশ্যন জাৰি কৰা হৈছে। তো ওমেনসকলৰ বাবে বহুত ভাল খবৰ। ইণ্ডিয়ান আৰ্মি ৰিক্ৰুটমেণ্ট 2021 ওমেন চলজাৰ যি 100টা পোষ্ট। তো ইণ্ডিয়ান আৰ্মিৰ ফালৰ পৰা এখন অফিচিয়েল নটিফিকেশ্যন জাৰি কৰা হৈছে য'ত তেওঁলোকে 100টা জিৰিৰ বাবে অৰ্থাৎ জেনেৰেল ডিউটি পোষ্টৰ বাবে মুকলি কৰি দিয়া হৈছে এখন নটিফিকেশ্যন। যিখিনি আমাৰ ফিমেল কেণ্ডিডেট হয় তেওঁলোকে যদি ইণ্টাৰেষ্টেড হয় এই ওমেন মিলিটাৰী পুলিচত জইন কৰিবৰ বাবে তেওঁলোকে তলত দিয়া ৱেবছাইটৰ জৰিয়তে অনলাইন এপ্লিকেশ্যন ফৰ্মটো ছাবমিট কৰিব পাৰে। এতিয়া আমি আহিছোঁ ইণ্ডিয়ান আৰ্মি ৰিক্ৰুটমেণ্টৰ সবিশেষ ডিটেইলছৰ বিষয়ে। পোষ্ট নামটো হৈছে চলজাৰ জেনেৰেল ডিউটি ওমেন মিলিটাৰী পুলিচত হ'ব আপোনালোকৰ ভৰ্তি। টোটেল পোষ্ট আছে আপোনালোকৰ 100টা। ইয়াত যদি এডুকেশ্যন কোৱালিফিকেশ্যন যদি কথা পাতোঁ ইয়াত অকল যিখিনি ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেওঁলোকে অকল মেট্ৰিক পাছ কৰিলে হৈ যাব। লগতে 45% মাৰ্কছ থাকিব লাগিব মেট্ৰিকত। ইয়াৰ উপৰিও 33% অৰ্থাৎ 33% এটা ছাবজেক্টত থাকিব লাগিব। আপোনালোকৰ মেট্ৰিকত টোটেল ছাবজেক্ট 6টা আৰু গোটেইকেইটা ছাবজেক্টতে আপোনালোকৰ 33% থাকিব লাগিব নম্বৰ আৰু এগ্ৰিগেট অৰ্থাৎ 6টা ছাবজেক্ট মিলি আপোনালোকৰ হ'ব লাগিব 40% নম্বৰ। তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। এতিয়া লগতে দিয়া আছে ফৰ গোৰ্খাছ আপোনালোকৰ যিখিনি নেপালী আছে তেওঁলোকৰ বাবে অকল চিম্পল মেট্ৰিক পাছ কৰিলে হ'ল। মেট্ৰিক যদি পাছ কৰিছে পাৰ্চেণ্টেজৰ কোনো কথা নাই, তেওঁলোকে জাষ্ট মেট্ৰিক পাছ কৰিলে ইলিজিবল হ'ব আবেদন কৰিবৰ বাবে। বাকী আমাৰ যিখিনি জেনেৰেল আছে অৰ্থাৎ জেনেৰেল বুলি কোৱাৰ লগে লগে গোৰ্খাৰ বাহিৰে বাকী যিখিনি আছে তেওঁলোকে মেট্ৰিকত 45% থাকিব লাগিব আৰু লগতে 33% থাকিব লাগিব এটা এটা ছাবজেক্টত। এইখিনি কমপ্লিট হ'ল। এতিয়া আমি কথা পাতিম এজ লিমিটৰ বিষয়ে। ইয়াত আপোনালোকৰ মিনিমাম বয়স 17.5 দিয়া আছে অৰ্থাৎ 17.5ৰ পৰা আৰম্ভ কৰি 21ৰ ভিতৰত যিখিনি আমাৰ ল'ৰা ছোৱালী আছে তেওঁলোকে এলিজিবল হ'ব। ইয়াৰ উপৰিও ডেট অফ বাৰ্থ দিয়া আছে, আপোনালোকৰ ডেট অফ বাৰ্থটো মন কৰি চাই ল'ব। 1 অক্টোবৰ 2000ৰ পৰা আৰম্ভ কৰি 1 এপ্ৰিল 2004ৰ ভিতৰত যিসকলৰ নেকি ডেট অফ বাৰ্থ আছে তেওঁলোকে এলিজিবল হ'ব। অৰ্থাৎ আপোনাৰ যদি 1 অক্টোবৰ আগত কি থাকে আগষ্টৰ, তো আগষ্টৰ 2001ৰ যদি 31 তাৰিখ বা 30 তাৰিখে যদি জন্ম গ্ৰহণ পাইছে তেতিয়াহ'লে আপোনালোকে এলিজিবল নহ'ব। যিহেতু আপোনালোকে গমেই পায় ইণ্ডিয়ান আৰ্মিত কোনো ধৰণৰ এজ ৰিলেকশ্যন দিয়া নাথাকে। তাৰপাছত আমি কথা পাতিম ইয়াত এজ ৰিলেকশ্যন দিয়া আছে কৈছে, কিন্তু ঠিক তেনেদৰে নহয়। আপাৰ এজ লিমিট ৰিলেকশ্যন দিয়া থাকিব আপ টু 30 ইয়াৰ্চলৈকে। ইয়াত দিয়া আছে আপোনালোকৰ উইড' যিখিনি আমাৰ বিধৱা থাকে ডিফেন্স পাৰ্চনেলসকলৰ বাবে, তেওঁলোকৰ বাবেহে এইটো এজ ৰিলেকশ্যন থাকিব। বাকীখিনিৰ বাবে কোনো ধৰণৰ এজ ৰিলেকশ্যন নাথাকিব। উইড' বুলি কওঁতে আপোনালোকে হয়তো ধৰিব পৰা নাই, যিখিনি আমাৰ ডিফেন্সত আছিল তেওঁলোকৰ গিৰিয়েকজন ঢুকালে এতিয়া তেওঁ জইন কৰিব বিচাৰে অৰ্থাৎ তেওঁৰ ৱাইফে জইন কৰিব বিচাৰে, তেতিয়াহ'লে তেওঁলোকৰ বাবে 30 ইয়াৰ্চলৈকে এজ ৰিলেকশ্যন থাকিব। ফিজিকেল ৰিকুৱাৰমেণ্টৰ যদি কথা পাতোঁ ইয়াত দিয়া আছে আপোনালোকৰ যিখিনি ইণ্টাৰেষ্টেড কেণ্ডিডেট হয় তেওঁলোকে তলত দিয়া ফিজিকেল ফিটনেছসমূহ থাকিব লাগিব। যেনেধৰণৰ মিনিমাম হাইট 152 চেণ্টিমিটাৰ থাকিব লাগিব, লগতে ৱেইট আপোনালোকৰ বয়স অনুযায়ী হ'ব লাগিব। তাৰ উপৰিও ফেনু যিটো হ'ব ৰেলী এটা হ'ব অৰ্থাৎ দৌৰা এটা প্ৰতিযোগিতা তাতে অংশগ্ৰহণ কৰিব লাগিব। আপোনালোকৰ বিভিন্ন ধৰণৰ ৰেলীৰ ফেনু দিয়া আছে আমলা, লক্ষ্ণৌ, জবলপুৰ, তাৰপিছত বেলগাম, পুনে আৰু শ্বিলং। আমাৰ যিখিনি নৰ্থ ইষ্টৰ ল'ৰা ছোৱালী আছে তেওঁলোকে শ্বিলঙত যাব লাগিব আৰু বাকীখিনিতো অসমৰ বাহিৰতে হ'ব, গতিকে অলপ প্ৰব্লেম হ'ব জইন কৰিবৰ বাবে, গতিকে আপোনালোকে শ্বিলঙত যাব লাগিব। কেনেদৰে আবেদন কৰিব লাগিব তাৰ বিষয়ে যদি কথা পাতোঁ আপোনালোকে স্ক্ৰল ডাউন কৰিব লাগিব, ইম্পৰ্টেণ্ট লিংক ছেকশ্যনত গৈ এটা লিংক পাব অনলাইন এপ্লিকেশ্যন লিংক বুলি, তাতে ক্লিক কৰি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট কৰিব লাগিব। তাৰপাছত আপোনালোকৰ ইমেইল এড্ৰেছত এটা লগইন আই ডি আৰু লগইন পাছৱৰ্ড আহিব, তাৰ জৰিয়তে আপোনালোকে লগইন কৰি তাতে পাছপৰ্ট ফটোগ্ৰাফ আৰু ছিগনেচাৰটো আপলোড কৰি আপোনালোকৰ যিখিনি ডিটেইলছ ছিলেক্ট কৰিব লাগিব। গোটেইখিনি কৰা হোৱাৰ পিছত আপোনালোকৰ এখন প্ৰিণ্টাৰ হ'ব ওলাব আৰু তাৰ জৰিয়তে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু এক্সাম ডেট যেতিয়া ঘোষণা কৰা হ'ব অৰ্থাৎ ৰেলী ডেট যেতিয়া ঘোষণা কৰা হ'ব তেতিয়া আপোনালোকে সেই এডমিটৰ জৰিয়তে আপোনালোকে জইন কৰিব পাৰিব। এতিয়া ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে যদি কথা পাতোঁ, 6 জুনৰ পৰা আৰম্ভ হৈছে অনলাইন আবেদন আৰু 20 জুলাইলৈকে চলি থাকিব আৰু 20 জুলাই আগত আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। আবেদন কৰাৰ আগতে অফিচিয়েল নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব আৰু অনলাইন আবেদন কৰিবৰ বাবে যিটো অনলাইন এপ্লাই লিংক বুলি দিয়া আছে এই লিংকটো ক্লিক কৰিব, অফিচিয়েল ৱেবছাইটত গৈও আপোনালোকে আবেদন কৰিব পাৰে। ইয়াৰ উপৰিও আপোনালোকে নটিফিকেশ্যনটো চাব পাৰে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। লগতে ইয়াৰ আবেদন প্ৰচেছটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, আপোনালোকে ষ্টেপ বাই ষ্টেপ যদি নাজানে তেতিয়াহ'লে চাই ল'ব, যদি জানে তেতিয়া কোনো কথাই নাই। আৰু যিহেতু ইণ্ডিয়ান আৰ্মিত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে, গতিকে আপোনালোকে নিজৰ মোবাইলৰ পৰা আবেদন কৰিব পাৰিব। কোনো ধৰণৰ দোকান বা বেলেগ শ্বপলৈকে গৈ আপোনালোকে আবেদন কৰাৰ কোনো প্ৰয়োজন নাই, আপোনালোকে নিজৰ মোবাইলতে যিটো মোবাইল আপোনালোকে মোৰ এই ভিডিঅ'টো চাই আছে সেই মোবাইলতে আবেদন কৰিব পাৰিব। তো ষ্টেপ বাই ষ্টেপ আপোনালোকে ভিডিঅ'টো চাই ল'ব, জাষ্ট 5 মিনিটমানৰ ভিডিঅ'। সেই 5 মিনিটৰ ভিডিঅ'ত আপোনালোকে গম পাব কেনেদৰে আবেদন কৰিব লাগিব আৰু
কারো বেলেগের সহায় লোক নালে ভিডিওটি চার বহুত বহু ধন্যবাদ। আর যদি কোনো ধরনের কিবা কনফিউশন থাকে তাহলে ইনস্টাগ্রামের লিঙ্ক দিয়া আছে, তাতে আপনাদের মোক পার্সোনালি মেসেজ করে সুদিব পড়ে বোলে এই বুঝি পড়ে না এই কিনুক হবো পড়ে বিভিন্ন ধরনের কুয়েশন থাকে রিক্রুটমেন্টের উপর। তো গতি আপনাদের ইন্টারেস্টেড যদি হয় তলত লিঙ্ক দিয়া আছে, আপনাদের তাতে কুয়েশন করবেন। ভিডিওটি চার বহুত বহুত ধন্যবাদ।